নমস্কাৰ ফ্ৰেণ্ডছ, পাইৰ ফ্লক ফিচ ফাৰ্মিং লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি আজি আপোনালোকক দেখাওঁ আমাৰ টেংকত কিবা কাৰণত মানে ফাংগেল ডিজিজ লাগি গৈছিল, সেইটো আমি কেনেকৈ ট্ৰিটমেণ্ট কৰিলোঁ আৰু পানীবিলাক কিয় সলাব লগা হ'ল তাৰ বিষয়ে আপোনালোকক আজি আমি জনাম। আমি আপোনালোকক আচলতে বায়ু ফ্লকত বেমাৰ হ'ব নালাগে, তথাপি কিবা কাৰণত আমাৰ বায়ু ফ্লকত ফাংগেল ডিজিজটো লাগি যোৱাৰ কাৰণে আমি ট্ৰিটমেণ্ট কৰিছোঁ। ফাৰ্ষ্টত দুদিনমান মাছ মৰাৰ পিছত আমি মাছখিনি পৰ্যবেক্ষণ কৰি ভালকৈ চালোঁ যে এইটো ফাংগাছ লাগিছে, গতিকে আমি ইয়াৰ ট্ৰিটমেণ্ট ধুনীয়াকৈ কৰিছোঁ। যিহেতু এণ্টিবায়'টিক ইউজ কৰাৰ ফলত আপোনাৰ ফ্লকখিনি যদি এণ্টিবায়'টিক থকালৈকে ফ্লকখিনি নহয়, সেইকাৰণে আমি পানীখিনি চেঞ্জ কৰিবলগীয়া হ'ল। আমি কিয় চেঞ্জ কৰিলোঁ ইয়াৰ বিষয়ে আমি আপোনালোকক সবিশেষ ইয়াৰ পিছত জনাম। আমি ইয়াৰ চাওক আমাৰ মাছবিলাক আমি 1012 লাইনৰ মাছ দিছিলোঁ আমি, এই মাছ এতিয়া মোটামুটি ভালেখিনি ডাঙৰ হৈছে, আমাৰ একমাহ হোৱাই নাই। আপোনালোকে আমাৰ প্ৰথম ভিডিঅ'টো চালে গম পাব, তাৰপিছত পানীখিনি ইয়াৰ পৰা পেলাই আছোঁ যিহেতু আমি এণ্টিবায়'টিক ইউজ কৰিছিলোঁ, সেইটো কাৰণে ফ্লকবিলাক নতুনকৈ আৰু ইয়াতে নহ'ব। এণ্টিবায়'টিক থকাৰ কাৰণে আমি এইটো ৱাশ্ব কৰি পিনে নতুন পানী দি পিনে আকৌ দুদিনমান আমি হস্পিটেল টেংকত ৰাখি তাৰপিছত আমি মাছটো ইয়াত নতুনকৈ এৰিছোঁ। সেইটো আপোনালোকক এতিয়া আমি জনাম যে বাই চান্স যদি কিবা কাৰণত আপোনালোকক বায়ুফ্লকত বেমাৰ লাগি যায় তেতিয়াহ'লে আপোনালোকে হতাশ হ'ব নালাগে, ইয়াৰ ধুনীয়া ট্ৰিটমেণ্ট আছে। আপোনালোকে যদি ইয়াৰ বিষয়ে ভালকৈ জানিব বিচাৰে আমাক কমেণ্ট কৰিব পাৰে, আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে। ছাবস্ক্ৰাইব কৰি আমি ইয়াৰ পিছতো ভিডিঅ' আমাক দিম বেমাৰৰ ওপৰত, আমি কেনেকৈ কণ্ট্ৰল কৰিলোঁ সেয়া আপোনালোকক সবিশেষ জনাম। আমাক কমেণ্ট কৰিব, আমাৰ ফোন নম্বৰটো দিয়া আছে, আপোনালোকে ইয়াতে যিকোনো সময়ত আমাক কল কৰিব পাৰে, কল কৰিলে আমি আপোনালোকৰ সমাধান দিবলৈ বিচাৰিম। আমি চব পানীখিনি আঁতৰাই আছোঁ, মাছবিলাক আপোনালোকে ধুনীয়াকৈ চাব পাৰি আছে মাছবিলাক। আমি বেছি মাছ দিয়া নাছিলোঁ ইয়াতে, আমাৰতো যিবোৰ 5000 লিটাৰৰ টেংকি আছে, সেইকাৰণে আমি 4000 শিঙি মাছৰ পোনাটো এৰিছিলোঁ, এইটো আমাৰ একমাহ হোৱাই নাই। চব 1200 লাইনৰ মাছৰ পৰা এইটো মোটামুটি 5-6 গ্ৰাম হৈ গৈছে, প্ৰায় প্ৰতিটো মাছে 5-6 গ্ৰাম হৈ গৈছে, ইমান নহওঁতে 6-7 গ্ৰাম লৈকে পাইছে। দুই এটা অলপ ডাঙৰ এবাৰ আছে আমাৰ, এইটো আছিল 5-6 গ্ৰাম হৈ আছিল। আমি এইখিনি গোটেইখিনি পানী চেঞ্জ কৰি নতুনকৈ এইটো হস্পিটেল টেংকত ৰাখি আকৌ আমি পানী এড কৰি এইটো মাছটো আকৌ নতুনকৈ হেৰি কৰি আছোঁ। গতিকে আপোনালোকে এণ্টিবায়'টিক দিয়াৰ পিছত মানে পানীখিনি চেঞ্জ কৰিব লগাত হৈ যায়। আপোনালোকে বায়ুফ্লকৰ বিষয়ে কিবা জানিব লগা থাকিলে আমাক কণ্টেক্ট কৰিব পাৰে, আমি আপোনালোকক যিকোনো ধৰণৰ সহায় কৰিম। আৰু যদি আপোনালোকক বায়ুফ্লকৰ বিষয়ে বিনামূলীয়াকৈ কিবা শিকিব লগা থাকে বা ট্ৰেইনিং কৰিব লগা থাকে, আমি ইয়াৰ কাৰণে পইচা নলওঁ, আমি ইয়াক আপোনালোকক শিকাই দিম ফ্ৰী বিনামূলীয়াকৈ। ইয়াৰ চাব পাৰে আমি মাছখিনি যেতিয়া পানীখিনি এৰিছোঁ, এইটো আকৌ হস্পিটেল টেংকত আমি মাছখিনি এৰিছোঁ, ইয়াত আমি 4-5 দিন ৰাখিম। ইয়াত ইয়াত যিকেইটা মৰ্টেলিটি হ'ব আমি সেইকেইটা ইয়াৰ পৰা পেলাই দিম। হস্পিটেল টেংক নাথাকিলে আপোনালোকে যিটো মেইন টেংক আছে সেইটো টেংকতে আপোনালোকে পানীখিনি আয়েৰুৱাই পিনে ধুই পিনে পটাচিয়াম পাৰ্মাঙ্গনেট দি পানীখিনি ধুই পিনে আকৌ নতুনকৈ পানী এড কৰি আপোনালোকে মাছটো ৰাখিব পাৰে কেইদিনমান। তাতে দুই এটা মৰ্টেলিটি হ'লে আপোনালোকে পেলাই দিব, পিছলৈ আকৌ মৰ্টেলিটি নহয়। আমি যিহেতু এইটো আমি টেট্ৰা মেচিন ইউজ কৰিছিলোঁ, এইটো এইটো আপোনাৰ নিজে নিজে টেট্ৰা মেচিন ইউজ কৰিলে এইটো আকৌ নতুনকৈ আপোনাৰ ই কৰিব নালাগে। মাছখিনি আপোনাৰ পটাচিয়াম পানীত ষ্টেনলাইজ কৰিব নালাগে, চেনিটাইজেশ্যন কৰিব নালাগে মাছখিনি। এইটো আমি নতুনকৈ আমি যিহেতু হেৰি কৰিছিলোঁ, গতিকে মাছটো ডাইৰেক্ট হস্পিটেল টেংকত এৰি দিছে, আমাৰ মাছবিলাক চাব পাৰি আছে, ধুনীয়াকৈ মাছবিলাক দেখা পাই আছে আপোনালোকে। তো 4000 মাছ আছিল আমাৰ ইয়াতে, আমাৰ মোটামুটি বেমাৰত 10-20টামান মাছ মৰাৰ পিছত আমি মাছখিনি ভালকৈ পৰ্যবেক্ষণ কৰি চালোঁ, ইয়াৰ ফাংগাছ লাগি গৈছে। এতিয়া আমি নতুন ষ্টাৰ্ট কৰাৰ কাৰণে বহুত মানুহ আহি মাছবিলাক পানী দি হাতে দি চায়, হাত চাত নধৰে, তাৰপৰা আপোনাৰ ফাংগাছটো মেইনলি লাগি যায়, মানে আপোনাৰ হাতবিলাক বায়ুফ্লকৰ পানীত মানে আপোনাৰ পৰিপুষ্ট কৰি ৰাখিব লাগে, বেলেগে যাতে হাত চাত আহি এটলিষ্ট হাতটো ধুই পিনি ইয়াতে মাছত মানে পানী থাকিবলে মানে হাতবিলাক ভৰাই দিয়ে, হাতটো অলপ ধুই পিনি ইয়াতে যাতে ভৰাই তাৰ আপোনালোকে নিজে পানী ৰাখি ল'ব টেংকত নাট দিয়াৰ লগতে হাতটো আপোনালোকে অলপ চাই ল'ব, কাৰণ আপোনাৰ হাতত যিকোনো বস্তু ফাংগাছ টাংগাছ লাগি থাকিব পাৰে, তাৰপৰা আপোনাৰ মাছৰ বেমাৰবিলাক হৈ যায়। আৰু এটা মাছৰ বেমাৰ হ'লে পিছলৈকে আৰম্ভ হৈ যায়, গতিকে আমি ফাংগাছক আমি আমাৰ ট্ৰিটমেণ্ট কৰি ফাংগাছক পেলাই দিছোঁ। বহুতে আমাক কয় আমাৰ মাছবিলাক মৰি আছে, গতিকে তেওঁলোকক আমি অনুৰোধ জনাওঁ, আমাৰ নাম্বাৰটো স্ক্ৰীণত দিয়া আছে, আপোনালোকে আমাৰ নাম্বাৰত কণ্টেক্ট কৰিব, যিকোনো ধৰণৰ বেমাৰৰ কাৰণে আমাক ক্লিপ এটা মাৰি পঠাই দিব, আমি তাৰ বিষয়ে আপোনালোকক সবিশেষ কি ট্ৰিটমেণ্ট কৰিব লাগে, ক'ত কি কৰিব লাগে আমি চব সবিশেষ জনাই দিম। ধন্যবাদ আমাৰ চেনেলটো চোৱাৰ কাৰণে, অনুগ্ৰহ কৰি আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, ইয়াৰ নেক্সট ভিডিঅ' আপোনালোকক আমি নতুন নতুন ভিডিঅ' আপলোড আমাৰ দেখিবৰ কাৰণে ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।